মাইনে পিছন কিনে কৰিছে পয়সা উপার্জন কি কৰিব নেকি কৰিছে মানে নহয় ওকে ফার্স্ট উই গল সেকেন্ড উই তেও আকৌ এইকেইটা মিলাব লাগিব ন ইটো সাইড তেও ইটো সাইড মিলাব কাৰণে 15,000 হেল্ল' হ'লনে নাই ৰোৱা দুটা সপ্তাহত এই মই ক্লাবে চিভাৰ বাইদে আপুনি শুনা শুনা আহক মানে বুজাব লাগিব কহিয়াই বুজাব লাগিব বাইদে ওপৰ যাব নাই চিটামেণ্ট নাই ওপৰ উঠিব বাইদে পিছলে যাওক ফ্ৰী বনাম ফ্ৰী আপুনি এইবিলাক আহা চিটামেণ্ট ফ্ৰী বনাওক ফ্ৰী ফ্ৰী বাইদেউ কি ক্লাব ৰিচিভাৰ বাইদেৱে এখেতক ক্লাব ৰিচিভাৰ বনাব এখেতক ক্লাব ৰিচিভাৰ বনাব এক মাহত হেল্ল' ফাৰ্ষ্ট উইক 15,000 মেচিং হেল্ল' হেল্ল' বাইদেউৰ প্ৰথম অফটোৰ ইনকম 1,500 নেক্সট উইক এখেতৰ ইটো চাইড 15,000 আৰু এওঁৰ ইটো চাইড 15,000 বাইদেউৰ নেক্সট উইক ইনকম কিমান 1,500 আৰু এওঁলোকৰ বোথ চাইড কিমান মিলিলে 15,15,15,15 হেল্ল' হেল্ল' আৰু জপিওৱা ঢেৰ অংক আছে মোৰ ওচৰত কিন্তু এতিয়া নিদিওঁ আকৌ নেক্সট থাৰ্ড উইক চবে কাম কৰি বাইদেৱে এওঁৰ ইটো চাইডত 15,000-30,000 হ'ল এওঁ এইটো চাইডত 15,000-30,000 হ'ল এটা চাইডত বাইদেউৰ ইনকম কিমান 1,500 নেক্সট 4 নম্বৰ সপ্তাহত এওঁৰ এটা চাইডত 15,000 এওঁ এটা চাইডত 15,000-30,000 মেচিং হ'লনে নাই হোৱা তেওঁৰ টীমত দুজন ট্ৰাভেচিভাৰ হ'লনে নাই হোৱা আৰু সেই পলিচিটোকে এওঁ শিকাই দিয়ক এই শিকাই দিয়ক এখেতৰ ইনকম 3,000-4,000-5,000-6,000 কণ্টিনিউৱাস ইনকম বাঢ়িবলৈ আৰম্ভ কৰিব যদি চিষ্টেমত পৰা যায় সেইটোৱে হৈছে উদ্দেশ্য ট্ৰাভেচিভাৰ কাৰ্ডিবাৰ বাইদেউ ট্ৰাভেচিভাৰ কাৰ্ণিবেল মিছা কথা ট্ৰাভেচিভাৰ কাৰ্ণিবেল ট্ৰাভেচিভাৰ উলিয়াবৰ কাৰণে নহয় ট্ৰাভেচিভাৰ কাৰ্ণিবেল ট্ৰাভেচিভাৰ জনৰ পাৰ্মানেণ্ট ইনকম কৰাৰ ট্ৰাভেচিভাৰ কাৰ্ণিবেল উদ্দেশ্য হেল্ল' ইজ ইট ক্লিয়াৰ ইজ ইট